নমস্কাৰ, টাইম দৰ্শকলৈ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ক্ষুব্ধ হৈ পৰিছে এতিয়া লাহৰি ঘাটৰ বৰালিমাৰীবাসী। আগন্তুক নিৰ্বাচনত প্ৰাৰ্থী চাইহে ভোট দিয়াৰ সিদ্ধান্ত এতিয়া ৰাইজৰ। নজৰুল ইছলামক কোনো কাৰণতে প্ৰৱেশ কৰিব দিয়া নহ'ব বুলি হুংকাৰ প্ৰদান কৰিছে ৰাইজে। লাহৰি ঘাটৰ এটা ৰিং বান্ধক লৈ যমৰ যাতনা ভুগিছে এতিয়া ৰাইজ। প্ৰবল বানে ৰিং বান্ধটো ছিঙি নিয়াৰ পিছতো গুৰুত্ব নিদিলে বিভাগীয় কৰ্তৃপক্ষই। মৰিগাঁও উপায়ুক্তক বাৰম্বাৰ অনুৰোধৰ পিছতো গুৰুত্ব নিদিলে ৰাইজৰ সমস্যা। অভিযোগ উত্থাপন কৰি ৰাইজে সাব্যস্ত কৰিলে এতিয়া প্ৰতিবাদ। লাহৰিঘাটৰ জৰাজীৰ্ণ বাট পথক লৈও গুৰুত্ব নিদিয়াৰ অভিযোগ ৰাইজৰ। লাহৰিঘাটবাসী এতিয়া অসন্তুষ্ট হৈছে আৰু আগন্তুক নিৰ্বাচনত প্ৰাৰ্থী চাইহে ভোট দিয়াৰ সিদ্ধান্ত লৈছে এতিয়া লাহৰিঘাটৰ বৰালিমাৰীৰ ৰাইজে। নজৰুল ইছলামক কোনো কাৰণতে প্ৰৱেশ কৰিবলৈ নিদিয়ে সেই স্থানত। লাহৰিঘাটৰ এটা ৰিং বান্ধক লৈ যমৰ যাতনা ভুগিছে এতিয়া ৰাইজ। লগতে লাহৰিঘাটৰ জৰাজীৰ্ণ বাট পথক লৈও গুৰুত্ব নিদিয়ে জনপ্ৰতিনিধিয়ে। নিৰ্বাহ কৰিছো মানে অতি মানে দুখ লগা কথা, মানে আমি ইয়াৰ আগত যিটো পানী যোৱা বছৰে যিটো পানী হৈ গৈছিলে সেই পানীতে এই বান্ধটো ছিগি গৈছিলে। এই বান্ধটো ছিগি যোৱাৰ পিছত আমাৰ যেতিয়া খৰালি কাল আহিছিলে তেতিয়া বান্ধটো নিৰ্মাণ কৰিব পাৰিলে হয়। আমি লগে লগে জিলা উপায়ুক্তক মহোদয়ক আমি হেৰি লিখিতভাৱে আমি অনুৰোধ জনাইছিলোঁ যাতে আমাৰ এই মানুহখিনিক যাতে বচায়। এইবাৰ মানুহে কৰোণাৰ সময়ত এনেকুৱা মহামাৰীৰ সময়ত মানুহে ঘৰতে থাকিব লাগে, ওলাব নালাগে। তেখেতসকলে ঘৰতে আছে, এতিয়া ঘৰত থাকিব পৰা নাই, ৰাস্তাত ওলাই ওখ ভেটি নাই থাকিবৰ কাৰণে। আগতে পি ডব্লিউ ডি ৰাস্তাটোতে আছিলে তেখেতসকলে, এতিয়া পি ডব্লিউ ডি ৰাস্তাৰ ওপৰত একোকাল পানী হৈ গৈছে, কেনেকৈ থাকিব সেই মানুহখিনিয়ে? খাবলৈ এইটো পানী নাই, দমকল বুৰ গৈছে, কোনো জিলা প্ৰশাসনৰ কোনো চৰকাৰৰ ফালৰ পৰা কোনো ব্যক্তিয়ে আমাক খা খবৰ নল'লে। সেই ক্ষেত্ৰত আমি মানে ইমান মানে কষ্ট পাইছোঁ, এই মানুহখিনিয়ে ইমান কষ্ট পাইছে। কি আশাত তেখেতসকলে ভোট দিব 2021ত কি আশাত ভোট দিব সেইটোৱে বিচাৰি পৰা নাই। আমি কাক ভোট দিম? যিজনক ভোট দিম তেখেতে আমাক মানে বিপদৰ সময়ত বিচাৰি নাহে। আৰু ইয়াৰ লগে লগে আমি জিলা উপায়ুক্ত মহোদয়কো ধিক্কাৰ দিছোঁ। তেখেতক আমি তিনিবাৰকৈ তিনিখন এপ্লিকেশ্যন দিছিলোঁ এই বান্ধটোৰ বিষয়ে। তেখেতসকলে ইচ্ছা কৰা হ'লে এই পানী অহাৰ আগতে বান্ধটো নিৰ্মাণ কৰিব পাৰিলে হয়, কিন্তু জিলা উপায়ুক্তই কোনো ব্যৱস্থা নল'লে, পি ডব্লিউ ডিয়ে কোনো ব্যৱস্থা নল'লে। তাৰ ফলত মানে আমাৰ সেই ৰাস্তাটো এতিয়া যাতায়াতৰ মানে হেৰি যমৰ যাতনা ভুগিব লগা হৈছে। ৰিলিফৰ নামত একো নাই। ৰিলিফ 1 কেজি চাউল এক পোৱা দাইলেৰে মানুহৰ পেট ভৰিব নেকি? এটা বানপানীত কিমান দিন, আজি 10 দিন 15 দিন একমাহ ধৰি মানুহে ভুক্তভোগী হৈ আছে। এদিনৰ খানাটোৱে তেখেতসকলে দিয়া নাই এটা ফেমিলিৰ কাৰণে। গতিকে সেই ৰিলিফৰ নামত ভেকু ভাওনা হৈ আছে, ৰিলিফ দি মানুহৰ পেট নুপুজায়। গতিকে তেখেতসকলে ইয়াত আমাক বানপানীৰ প্ৰতিৰোধ কৰক, গৰাখহনীয়াৰ প্ৰতিৰোধ কৰক, সেই তেতিয়াহে আমাৰ জাগা উন্নত হ'ব, মানুহৰ পেট পুজিব, নিজে মানুহে খুচৰি খাব পাৰিব, এই ৰিলিফ লৈ পেলাই নোৱাৰে। হয় ব্যৰ্থ, জিলা প্ৰশাসন ব্যৰ্থ, চৰকাৰ ব্যৰ্থ। আমি আমাৰ এটাই দাবী, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এটাই দাবী, তেখেতে এতিয়া প্ৰভাৱশালী মন্ত্ৰী, তেখেতৰ যিকোনো কথাই দেখিছোঁ চবতে মানে খাটি আছে, গতিকে তেখেতে আমাৰ অঞ্চলটোৰ প্ৰতি এটা চকু দিয়ক। নজরুল ইসলাম এতিয়া বুথ নামাবো, নজরুল ইসলাম বুথ এতিয়া নামাবো, নজরুল ইসলাম নজরুল ইসলাম হটাই দাও, নজরুল ইসলাম হটাই দাও, নজরুল ইসলাম এতিয়া বুথ নামাবো, নজরুল ইসলাম বুথ